B.ed D.el.edৰ নামত ভয়ংকৰ দুৰ্নীতি ভুৱা শৈক্ষিক প্ৰতিষ্ঠানে লুটিছে লাখে লাখে টকা ধনলোভী একাংশ লোকৰ জালত পৰিছে বহুজন চৰকাৰৰ কোনো অনুমতি নোহোৱাকৈ বৰপেটা জিলাৰ খংৰা আঞ্চলিক কনিষ্ঠ মহাবিদ্যালয়ত D.el.ed শিক্ষাৰ নামত ব্যাপক অনিয়ম সংঘটিত হোৱাৰ অভিযোগ উঠিছে মহাবিদ্যালয়খনৰ অধ্যক্ষ আব্দুল লতিফৰ বিৰুদ্ধে অবৈধভাৱে D.el.ed পাঠ্যক্ৰমৰ নামভৰ্তি কৰোৱাৰ অভিযোগ উঠিছে আৰু প্ৰায় 270 গৰাকী শিক্ষাৰ্থীক অবৈধভাৱে নামভৰ্তি কৰোৱাৰ অভিযোগ আব্দুল লতিফৰ বিৰুদ্ধে বিগত 2 বছৰে D.el.edৰ নামত নাই কোনো পাঠদান মানি ৰিচিভ দিয়া হোৱা নাই মই এই বিদ্যালয়ৰ ইনচাৰ্জ প্ৰিন্সিপাল আছে মই প্ৰথমতে তেখেতৰ কাষলৈ যাব বিচাৰিছো আপুনি যদি অকণমান এইপিনে আহে কি নাম আপোনাৰ মোৰ নাম মন্তাজ আলী ইয়াত D.el.edৰ নামত এডমিশন হৈছে কেতিয়াৰ পৰা হৈ আছে 17 পৰা হৈ আছে কিন্তু 17 যেটো আছিল এটো আমাৰ বিটিসিৰ আন্ডাৰত আছিল সত 18 19 20 21 এইবিলাক আমাৰ কলেজতে এডমিশন হৈছে সৰকাৰি ভাবে যে আপোনালোকৰ কোনো দৰচলতে বৈধতা নাই আপোনালোকে জানে নে নাই নাই এই বিষয়ে আমি নাজানো এটো এডমিশন যে হৈ আছে এটো জানে এটো জানো এডমিশন হৈ আছে এইবাৰ কিমান ছাত্ৰ ছাত্ৰীক এডমিশন দিয়া হৈছিল গম পাই নে কিবা মোটামুটি 200 আপ আছে এই যে এডমিশন দিয়া হৈছিল পইচা বিলাক কোনে লৈছিল পইচা বিলাক আমাৰ প্ৰিন্সিপালে লৈছে সুবতে কিনে পইচা আব্দুল লতিফ হয় ছাত্ৰ ছাত্ৰীক মানি ৰিচিভ দিছিলে নে না মানি ৰিচিভ দিয়া হোৱা নাই ভাৰপ্ৰাপ্ত যিগৰাকী অধ্যক্ষ তেওঁৰ মুখৰ পৰাই ওলাইছে ভয়ংকৰ তথ্য আৰু যিগৰাকী কেৰাণী আছে মই সহায়ক তেওঁৰ কাষলৈ যাব বিচাৰিছো কি নাম আপোনাৰ আবুল হোসেন ইয়াত D.el.edত এডমিশন হৈ আছে কিছু কিছু ছাত্ৰ ছাত্ৰী আপোনাৰ হাততো টকা দিয়া বুলি অভিযোগ আছে আৰু সেই টকা হয়তো আপুনি অধ্যক্ষক জমা দিছে কিমান কে আসলে ছাত্ৰ ছাত্ৰীৰ পৰা টকা লৈছিল অধ্যক্ষ আপুনি জানে না মই জানা মতে টকাখিনি 7000 14000 টাকা লৈছে 14000 একোটা ষ্টুডেন্টৰ পৰা কাৰোবাৰ 15000 তকৈ বেছিকৈ লৈছে সেইখিনি মই নাজানো ছাত্ৰ ছাত্ৰীক কিতাপ পত্ৰ দিয়া হৈছিল নেকি কিতাপ পত্ৰ দিয়া নাই ইয়াত ক্লাছ হৈছিল নে নাই হোৱা পৰীক্ষা নাই হোৱা পইচা বিলাক কোনে লৈছে গোটেই পইচা বিলাক কাৰ হাতত আছে প্ৰিন্সিপাল হাতত আছে গোটেইখিনি কি নাম প্ৰিন্সিপাল আব্দুল লতিফ বিদ্যালয়খনৰ সহায়কৰ মুখৰ পৰাও শুনিলে কি ধৰণৰ ইয়াত দুৰ্নীতি সংগঠিত হৈছে আটাইবিলাক পইচা ইয়াৰ যি অধ্যক্ষ আব্দুল লতিফে আত্মসাৎ কৰাৰ অভিযোগ মই ইয়াতে এডমিশন লোৱা ভুক্তভোগী ছাত্ৰ আছে মই ছাত্ৰৰ কাষলৈ যাব বিচাৰিছো আপুনি যদি অকণমান এইপিনে আহে কি নাম আপোনাৰ খাইৰুল আমিন ইয়াত কেতিয়া এডমিশন লৈছিল 2020-21 আপোনালোকক মানি ৰিচিভ দিয়া হৈছিল মানি ৰিচিভ দিয়া নাছিল আপোনালোকৰ পৰা পইচা কিমান লৈছিল পইচা মোটামুটি আপোনাৰ টোটেল 15000 প্লাস আপোনাৰ 7000 আৰু ক্লাছ বা পৰীক্ষা কিবা হল নে নাই একো হোৱা নাই এইদৰে আসলত